ড্রাগসৰ বিৰুদ্ধে আৰক্ষীৰ আন এক সফল অভিযান এবাৰ ভাৰত বাংলা সীমান্তত জব্দ কৰা হৈছে 8000 নিচাজাতীয় টেবলেট মানকাছৰ আৰক্ষীয়ে জব্দ কৰিলে টেবলেটখিনি মটৰচাইকেল সহ আটক কৰা হৈছে ড্রাগস ব্যৱসায়িক এটা ব্রেকিং নিউজ এই মুহূৰ্তত জনাইছো ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়াও ড্রাগস বিৰোধী অভিযান অব্যাহত আছে আৰু তেনেকুৱা এটা সময়তে আন এক সফল অভিযান বুলি কব লাগিব ভাৰত বাংলা সীমান্তত জব্দ কৰা হৈছে 8000 নিচাজাতীয় টেবলেট মানকাছৰ আৰক্ষীয়ে ইতিমধ্যে এই টেবলেটখিনি জব্দ কৰিছে ফার্স্ট ভিজুৱেল আপোনালোকক দেখুৱাইছো মটৰচাইকেল সহ দুটাকৈ ড্রাগস ব্যৱসায়িক আটকো কৰা হৈছে ফার্স্ট ভিজুৱেল আমি দেখুৱাইছো আপোনালোকক এয়া হৈছে মানকাছৰ আৰক্ষীয়ে চলোৱা অভিযানৰ পাছৰ দৃশ্য ইতিমধ্যে আমি জনাইছো যে 8000 নিচাজাতীয় টেবলেট এখন বাইক ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু এই গোটেই চক্ৰটোৰ সৈতে জড়িত এজন ব্যৱসায়ীকো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে টিপক পাইছিলোঁ খবৰ পাইছিলোঁ আমাৰ চৰ্চৰ পৰা যে এজন ছাছপেক্টেড মানুহ এজনে ড্ৰাগছ লৈ পেলাই গৈ আছে আৰু খবৰটো পোৱাৰ লগে লগে মই আমাৰ এইকেইটা যিহেতু মানকাছাৰ আছিল কেছ গতিকে মই মানকাছাৰ থানাৰ অচি ভাস্কৰ দাসক মই তেওঁক খবৰ দিলোঁ মই নিজে হেডকোৱাৰ্টাৰ বাইক বুলি আহিলোঁ আহি ৰাস্তাত আমি নাকাচাখিনি জাতীয় অকণমান মানে ৰখি আছিলোঁ ৱেইট কৰি আছিলোঁ আৰু এজ এক্সপেক্টেড আমি যিজন ছাছপেক্ট আছিলে তাত আমি পালোঁ আৰু তাৰ বাইকত আহি আছে নেকি তাৰ বাইকখিনি ৰখাই পেলাই যেতিয়া আমি চাৰ্জ কৰিলোঁ চাৰ্জ কৰোঁতে তাৰপৰা আৰু তাৰপিছত তাৰ বডিৰ পৰা মানে বেলেগ জেগাত লুকাই লৈ আছিল টোটেল 4টা পেকেট আমি চিল পেকেট আছিলে বহুত প্লাষ্টিকৰ কাভাৰ আছিলে সেই 4টা পেকেট আমি পালোঁ পোৱাৰ পিছত আমি যিহেতু ছাছপেক্টেড আছিলে আৰু আমি দেখি গম পাইছিলোঁ আৰু সি নিজেও ক'লে ড্ৰাগছে আছিলে তাক আমি লগে লগে থানালৈ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।